নমস্কার, আপুনি চাই আছে মিডডে 18। মই জয়ন্ত মাধৱ গোস্বামী। সোণাৰীলৈ ৰাওনা হৈছে ঋতুল শইকীয়াৰ পৰিয়াল। তিতাবৰৰ বৰহোলা নাঙল গাঁৱৰ পৰা ৰাওনা হৈছে সোণাৰীলৈ। ঋতুল শইকীয়াক আনিবলৈ সোণাৰীলৈ ৰাওনা হৈছে পৰিয়ালৰ লোক। পৰিয়ালৰ লোকে ঋতুল শইকীয়াৰ বাবে নিছে খাদ্য সামগ্ৰী। পৰিয়ালৰ কেইবাজনো সদস্য গৈছে সোণাৰীলৈ। সম্প্ৰতি অসম ৰাইফলছৰ জিম্মাত আছে ঋতুল শইকীয়া। পুৱা 7:10 লংবাত উপস্থিত হৈছিল ঋতুল শইকীয়া। দুদিন পূৰ্বে আলফা স্বাধীনে মুকলি কৰি দিছিল ঋতুলক। ঋতুল শইকীয়াক এৰি দিয়াৰ কথা পত্নীক ফোনযোগে জনাইছিল পৰেশ বৰুৱাই। 21 এপ্ৰিলত অপহৃত হৈছিল ঋতুল শইকীয়া আৰু সকলো উৎকণ্ঠা আৰু জল্পনা কল্পনাৰ অন্তত অৱশেষত মুকলি কৰি দিয়া হয় ঋতুল শইকীয়াক। আৰু সম্প্ৰতি সোণাৰীলৈ ৰাওনা হৈছে ঋতুল শইকীয়াৰ পৰিয়াল। তিতাবৰ বৰহোলাৰ নাঙল গাঁৱৰ পৰা সোণাৰীলৈ ৰাওনা হৈছে পৰিয়ালৰ লোক। ঋতুল শইকীয়াক আনিবলৈ সোণাৰীলৈ ৰাওনা হৈছে পৰিয়ালৰ লোকসকল। পৰিয়ালৰ লোকে ঋতুল শইকীয়াৰ বাবে নিছে খাদ্য সামগ্ৰীও। কেইবাজনো সদস্য গৈছে সোণাৰীলৈ। সম্প্ৰতি অসম ৰাইফলছৰ জিম্মাত আছে ঋতুল শইকীয়া। পুৱা 7:10 লংবাত উপস্থিত হৈছিল ঋতুল শইকীয়া। উল্লেখযোগ্য যে দুদিন পূৰ্বে আলফা স্বাধীনে মুকলি কৰি দিছিল ঋতুলক আৰু আলফা স্বাধীনে জনাইছিল যে 100 ঘণ্টাৰ ভিতৰতে ঘৰলৈ পঠিয়াই দিয়া হ'ব ঋতুল শইকীয়াক। আৰু সেই অনুসৰি ভাৰত ম্যানমাৰ সীমান্তৰ লংবাত মুকলি কৰি দিয়া হয় ঋতুল শইকীয়াক। আৰু সম্প্ৰতি আছাম ৰাইফলছৰ জিম্মাত আছে ঋতুল। আৰু ঋতুলক চমজি ল'বলৈ পৰিয়ালৰ লোক ইতিমধ্যে ৰাওনা হৈছে সোণাৰীলৈ। লগত লৈছে খাদ্য সামগ্ৰী আৰু যথেষ্ট উৎফুল্লিত হৈছে। আনন্দৰ বন্যা বৈছে পৰিয়ালৰ মাজত। মুখত হাঁহি বিৰিঙি উঠিছে পত্নী তথা পৰিয়াল আত্মীয় স্বজনৰ মাজত। পৰেশ বৰুৱা ডাঙৰীয়ে আজি ৰাতিপুৱা তেখেতে ফোনযোগে জনাইছিল যে মানুহজনক মুক্ত কৰি দিয়া হৈছে। চিন্তা কৰিব নালাগে, তেখেতে ইমান দিন আমাৰ লগত থাকিলে, আমাৰ লগত থাকি তেখেতে অসমৰ ৰাইজৰ হকে তেখেতে সহযোগিতা কৰিলে এই ক্ষেত্ৰত। আৰু সেইকাৰণে তেখেতক লৈ আপুনি গৌৰৱ কৰিব লাগে। আৰু তেখেতে ইমানখিনি কষ্ট কৰাৰ বাবে তেখেতলৈ ধন্যবাদ এনেকৈ ক'লে আৰু কৈছে। আৰু চিন্তা কৰিবলৈ একো নাই, মানুহজন সোনকালে পাবগৈ, আপোনালোকে সংবাদ মাধ্যমৰ জৰিয়তে জানিবই। তেখেতক সুশৰীৰে তেখেতক গতাই দিয়া হ'ব অসম আৰক্ষীৰ হাতত। সোনকালে ঘৰলৈ গুচি আহ হ'ব। এই বৰদা, হেল্ল' আমি আনিবলৈ গৈ আছোঁ দেই। হেল্ল' আমি আনিবলৈ যাম আৰু আপোনাক। কৰিলে নাই আমি জানিব পৰা মতে মানে কি কয় আছাম ৰাইফলৰ কেম্পলৈ আনি আছে। যিটো মানে জেগাত এৰি গৈছিলে তাৰ পৰা মানে কি আনি আছে, যিহেতু সেইটো ভিতৰুৱা গাঁও মন ডিষ্ট্ৰিক্টলৈ আনি আছে আছাম ৰাইফলৰ কেম্পলৈ। হয়, তাত কিছুমান প্ৰচেছ আছে, খোৱা বোৱা কৰিবৰ কাৰণে যোগাযোগ কৰিছে জানিবলৈ পাইছোঁ। তেখেতক গা পা ধুৱাব আৰু মেডিকেল কৰাব, কৰাই মেলি। আৰু এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছোঁ, আমাৰ সৈতে আনমল যাদৱ আছে আৰু হানচেং কোঁৱৰ আছে। আমি প্ৰথমে হানচেং আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে পৰিয়ালৰ লোক সোণাৰীলৈ ৰাওনা হৈছে, যথেষ্ট উৎকণ্ঠা আৰু জল্পনা কল্পনাৰ অন্তত মুকলি কৰি দিয়া হ'ল ঋতুল শইকীয়াক। আনন্দৰ বন্যা বৈছে পৰিয়ালৰ লোকসকলৰ মাজত। এই মুহূৰ্তত জানিব বিচাৰিম কিমান সময়ত সোণাৰীত আহি উপস্থিত হ'ব ঋতুল শইকীয়া। হয় জয়ন্ত, এতিয়া আমি জানিব পৰা মতে নাগালেণ্ডৰ মন জিলাৰ মন সদৰ যি আৰক্ষী থানা আছে তাতে আপোনাৰ যি আৰক্ষী অধীক্ষকৰ কাৰ্যালয় আছে তাত ৰখা হৈছে ঋতুল শইকীয়াক। কিছু সময় পূৰ্বে নাগালেণ্ডৰ আৰক্ষীয়ে তেওঁক স্বাস্থ্য পৰীক্ষা কৰিবৰ বাবে মনৰ যি জিলা চিকিৎসালয় আছে তালৈ লৈ গৈছিল আৰু তাৰ পিছতে এতিয়া আনি তেখেতক মন আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত তেওঁক ৰখা হৈছে। তেওঁক আহাৰ গ্ৰহণ কৰিবলৈ দিয়া হৈছে, খাদ্য গ্ৰহণ কৰিবলৈ দিয়া হৈছে, যিহেতু যথেষ্ট ভাগৰুৱা হৈ পৰিছিল। তেওঁ উল্লেখ কৰাৰ প্ৰয়োজন আছে যে ইতিমধ্যে জানিব পৰা মতে 3 দিন তেওঁ খোজকাঢ়ি তেওঁ ভাৰতৰ সীমাত প্ৰৱেশ কৰিছিলেহি। ম্যানমাৰত তেওঁক এৰি দিয়া হৈছিলে। তাৰপিছত তেওঁ ভাৰত আৰু ম্যানমাৰৰ সীমাত থকা যিখন গাঁও আছে লংৱা নামৰ গাঁওখনত তেওঁ আহি উপস্থিত হৈছিল। তাৰ পৰাই তেওঁক আচলতে নাগালেণ্ড আৰক্ষী 35 অসম ৰাইফল আৰু
চৰাইদেউ আৰক্ষীৰ এটা দলে তেওঁক উদ্ধাৰ কৰি আনি ইতিমধ্যে তেওঁক নাগালেণ্ডৰ মন আৰক্ষী থানাত উপস্থিত কৰিছিলেহি। তাৰপিছতে তেওঁক মনৰ চিকিৎসালয়লৈ চিকিৎসা কৰিবলৈ নিয়া হ'ল আৰু সম্প্ৰতি তেওঁক সেই আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত ৰখা হৈছে আৰু কিছু সময় পিছতে তেওঁক আচলতে চৰাইদেউ অৰ্থাৎ সোণাৰীলৈ তেওঁক লৈ অহা হ'ব। এই বাট পথছোৱা আমি যদি কথা ক'বলৈ যাওঁ, মনৰ পৰা সোণাৰীলৈ প্ৰায় 4 ঘণ্টা সময়ৰ প্ৰয়োজন আছে। এই 3-4 ঘণ্টা সময়ৰ ভিতৰতে আমি আশা কৰিছোঁ ঋতুল শইকীয়াক চৰাইদেউ আৰক্ষীয়ে, চৰাইদেউ আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক মৃণাল কুমাৰ ডেকাৰ নেতৃত্বত যোৱা দলটোৱে তেওঁক লৈ আহিব পাৰিব সোণাৰীলৈ। আৰু ইতিমধ্যে যিহেতু ঋতুল শইকীয়াৰ পৰিয়ালৰ লোক, পত্নী আৰু অন্যান্য শুভাকাংক্ষীসকল তেওঁৰ সোণাৰীলৈ ৰাওনা হৈছে, আচলতে তেওঁলোকো আহি উপস্থিত হ'ব সেই সময়তে। আৰু পৰিয়ালৰ লোকসকল কিমান সময়ত উপস্থিত হ'ব, ইতিমধ্যে খাদ্য সামগ্ৰীও লৈ যোৱা বুলি জানিব পৰা হৈছে ঋতুল শইকীয়াৰ বাবে। নিশ্চয়কৈ এই মুহূৰ্তত হাঁহি বিৰিঙি উঠিছে সকলোৰে মুখত আৰু আনন্দৰ বন্যা বোৱা পৰিলক্ষিত হৈছে পৰিয়ালৰ লোকসকলৰ মাজত। হয় হয় জয়ন্ত, আমি ONGC কৰ্তৃপক্ষই পৰিয়ালৰ লোকক 4 ঘণ্টাকৈ বাহন যোগান ধৰিছে। বাহন যোগান ধৰাৰ পিছত তেওঁলোকে ইয়াৰ পৰা পিঠাকে ধৰি বিভিন্ন সামগ্ৰী, খোৱা সামগ্ৰী লৈ পিনি তেওঁৰ ভাতৃ পৰিয়ালৰ লোক 4 বাহনত তেওঁলোকে ইতিমধ্যে বহুলা নাঙলগাঁওস্থিত বাসগৃহৰ পৰা ৰাওনা হৈছে। তেওঁৰ পত্নী ঋতুলে পত্নীৰ লগত গৈছে। এই সম্পৰ্কে আমাক জানিব দিয়া মতে আজি 3 ঘণ্টা বা 4 ঘণ্টা সময়ৰ ভিতৰত তেওঁলোকে গৈ পিনি সোণাৰীত উপস্থিত হ'ব। সোণাৰীত নিজৰ স্বামীক লগ পোৱা মুহূৰ্তত অতিকৈ আনন্দিত হ'ব পত্নীয়ে আমাক জনাইছে। আজি পুৱা ভাগত ঋতুল শইকীয়া পত্নীয়ে আমাক জনাইছিল যে পৰেশ বৰুৱা মহোদয়ে তেওঁক ফোন কৰিছিলে, ফোন কৰি জনাইছিলে যে ঋতুল শইকীয়াক মুক্তি দিয়া হৈছে। তাৰপিছত উৎফুল্লিত হৈ পৰিল পৰিয়ালৰ উৎফুল্লিত লগতে সমগ্ৰ অঞ্চলত এটা আনন্দই বন্যা বৈছে। তেওঁলোকে সকলো মুখ্যমন্ত্রী ডাঙরিয়া তথা পরেশ বৰুৱা মহোদয়ক আন্তরিক শুভেচ্ছা লগতে ধন্যবাদ জ্ঞাপন করেছে। জয়ন্ত, নিশ্চয়কৈ যদি চোৱা হয় প্ৰক্ৰিয়াটো, দেখা যায় যে 21 এপ্ৰিলত অপহৰণ কৰা হৈছিল 3 জনকৈ কৰ্মচাৰীক। ইতিমধ্যে 2 জনক উদ্ধাৰ কৰা হ'ল, কিন্তু ঋতুল শইকীয়াক উদ্ধাৰ কৰিব পৰা নগ'ল, যাৰ পৰিপ্ৰেক্ষিতত ম্যানমাৰলৈ লৈ গ'ল আলফাৰ সদস্যই ঋতুল শইকীয়াক। আৰু তাৰপিছতেই যেতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ল, আলফালৈ বিনম্ৰ অনুৰোধ জনালে, আহ্বান জনালে মুকলি কৰি দিবলৈ, কণমানি সন্তানটোৰ মুখখনলৈ চাই পৰেশ বৰুৱাক এই আহ্বান জনাইছিলে। আৰু অৱশেষত সঁহাৰি জনালে পৰেশ বৰুৱায়ো, আৰু সেই অনুসৰিয়েই 100 ঘণ্টাৰ ভিতৰতে ঘৰ পাব বুলি পৰেশ বৰুৱাই যি কথা কৈছিল, আৰু সেই অনুসৰিয়েই সেই মতেই কিন্তু মুকলি কৰি দিয়া হ'ল ঋতুল শইকীয়াক। আনমল, হয় পৰেশ বৰুৱাক অতিকৈ যেতিয়া মুখ্যমন্ত্ৰীয়ে তেওঁক আহ্বান জনাইছিলে যে পৰেশ বৰুৱাক তেওঁক শিশুটোক চাই, ঋতুল শইকীয়া 5 মহীয়া শিশুটোক চাই পিনি তেওঁ মুখলৈ চাই অনুৰোধ জনাইছিলে যে মুক্তি দিব লাগে, সেই মৰ্মে পৰেশ বৰুৱা মহোদয়ে অতিকৈ মুখ্যমন্ত্ৰীৰ যিটো আহ্বান তাৰ প্ৰতি সঁহাৰি জনাই ঋতুলক মুক্তি দিলে। অতিকৈ ধন্যবাদ জনাই যে পৰিয়ালৰ লোকৰ দল সংগঠন তথা বৰুৱাবাসী ৰাইজে লগতে অসমবাসীয়ে অতিকৈ ধন্যবাদ জনাইছে পৰেশ বৰুৱা মহোদয়লৈ যে এই অনুৰোধ, মুখ্যমন্ত্ৰীৰ যিটো অনুৰোধ তেওঁ ৰক্ষা কৰিলে। অতিকৈ ধন্যবাদৰ পাত্ৰ হৈছে পৰেশ বৰুৱা মহোদয়, যাতে পৰৱৰ্তী কালত যাতে অসমীয়া যিটো থলুৱা থলগুৰি যুৱক আছে তেওঁলোকক যাতে কোনো হানি বিঘিনি নহয়, অসমৰ ল'ৰা অসমলৈ ঘূৰি আহক, ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহক, এইটো আহ্বান কৰি পিনি পৰিয়ালৰ লোকে তেওঁক বাৰম্বাৰ আহ্বান কৰিছিলে, তেওঁ অনুৰোধ ৰক্ষা কৰিছে, তাৰ বাবে মুখ্যমন্ত্ৰী আৰু পৰেশ বৰুৱালে ধন্যবাদ জ্ঞাপন কৰিছে। জয়ন্ত, হয় হানসিঙৰ কাষলৈ আহিছো এই মুহূৰ্তত। হানসিং, আপুনি জনাইছে যে 4 ঘণ্টাৰ প্ৰয়োজন হ'ব সোণাৰী আহি পোৱাৰ ক্ষেত্ৰত, গতিকে সোণাৰী আহি পোৱাৰ পিছত পুনৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব নেকি ঋতুল শইকীয়াৰ? হয় জয়ন্ত, এটা কথা ক'ব লাগিব, যিটো নিয়ম আচলতে, যিটো প্ৰটকল মেইনটেইন কৰিব লাগে, সেই প্ৰটকলটো মেইনটেইন কৰা হ'ব বুলি আমাক ইতিমধ্যে চৰাইদেউ আৰক্ষীৰ ফালৰ পৰা জানিবলৈ দিয়া হৈছে। আৰু যিহেতু বিষয়টো আচলতে বহুত দিনৰ পৰা উৎকণ্ঠিত হৈ আছিলে সকলো আৰু যথেষ্ট গুৰুত্ব লাভ কৰিছিলে, আমি প্ৰথমতে এটা কথা উল্লেখ কৰাৰ প্ৰয়োজন আছে যে মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু চিতাপৰ সমষ্টিৰ বিধায়ক ভাস্কৰ বৰুৱাই ঋতুল শইকীয়াৰ ঘৰত গৈ পিনি চৰকাৰক দাবী জনাইছিলে যে ঋতুল শইকীয়াক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে ভূমিকা গ্ৰহণ কৰিব লাগে। তাৰপিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সাংসদ কামাখ্যা তথা আৰু তপন গগৈক লৈ ঋতুল শইকীয়াৰ ঘৰত উপস্থিত হৈ তেওঁলোকৰ পৰিয়ালৰ লগত কথা বতৰা পাতিছিলে। তাৰপিছতেই এখন সংবাদমেল যোগে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱালৈ আহ্বান জনাইছিলে যে মুকলি কৰি দিব লাগে, থলগিৰি ল'ৰাক মুকলি কৰি দিব লাগে। তাৰপিছতে কিন্তু স্বতঃস্ফূৰ্তভাৱে পৰেশ বৰুৱা ডাঙৰীয়াও তেওঁৰ মুকলি কৰি দিয়াৰ কথা তেওঁ উল্লেখ কৰিছিলে। 100 ঘণ্টাৰ ভিতৰত
ঘৰ পাবগৈ বুলি এটা কথা উল্লেখ কৰিছিল আৰু সেই মৰ্মে আচলতে তিন দিন পূৰ্বে তেওঁক আলফা স্বাধীনৰ সদস্যই ম্যানমাৰৰ কেম্পৰ পৰা লৈ আহিছিলে আৰু তিন দিনৰ পিছত আজি পুৱা 7:10 ভাৰত আৰু ম্যানমাৰৰ সীমান্তৰ যি অন্তিমখন গাঁও লংৱাত তেওঁ উপস্থিত হৈছিলে তেওঁক তাৰ পৰা উদ্ধাৰ কৰা হৈছে এটা কথা আমি উল্লেখ কৰিব বিচাৰিছো এইখিনিতে যে ৰিতুল শইকীয়াই আচলতে যথেষ্ট ভাগৰুৱা হৈ পৰিছে আৰু যিহেতু তেওঁ খোজকাঢ়ি অতদিনে এটা সশস্ত্ৰ সংগঠনৰ লগত অতিবাহিত কৰিছিলে ঘন অৰণ্যত তেতিয়া এটা কথা আমি জানিব পাৰিছিলো যে তেওঁ কিছু পৰিমাণে আচলতে তেওঁ শৰীৰ আৰু হাতত আঘাতপ্ৰাপ্ত হৈছিলে সেই আঘাত যদিও গুৰুতৰ নহয় কিন্তু যিহেতু তেওঁ ভাগৰুৱা হৈ আছে সেইকাৰণে তেওঁক চিকিৎসা প্ৰথমতে মনত কৰা হ'ল আৰু ইয়াৰ পিছত কিন্তু তেওঁক যে অসমতো চিকিৎসা কৰোৱা হ'ব বা ONGCয়েও যে এটা বিশেষ পদক্ষেপ ল'ব চিকিৎসা গ্ৰহণৰ ক্ষেত্ৰত সেয়াও নিশ্চিত হৈ পৰিছে জয়ন্ত হয় হানচেং ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আনমল আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছো এইখিনি মুহূৰ্তত দুয়োগৰাকী সাংবাদিকে আমাক জনাইছে এইখিনি মুহূৰ্তত তথ্য আমি পৰৱৰ্তী সময়ত পুনৰ আপোনালোক দুয়োগৰাকীৰ সৈতে সংযুক্ত হ'ম যিহেতু জনোৱা হৈছে যে পৰিয়ালে এই মুহূৰ্তত ৰাওনা হৈছে সোণাৰীলৈ আৰু 4 ঘণ্টামানৰ সময় প্ৰয়োজন হ'ব 4 ঘণ্টামানৰ পিছত নাগালেণ্ডৰ মন আৰক্ষী থানাৰ পৰা তেওঁক ইতিমধ্যে লৈ অনা হৈছে চৰাইদেউলৈ আৰু 4 ঘণ্টাৰ পিছত সোণাৰী আৰক্ষী থানাত উপস্থিত হ'ব আৰু তাতেই পৰিয়ালৰ লোকসকলে চমজি ল'ব ৰিতুল শইকীয়াক আৰু যথেষ্ট আনন্দত উৎফুল্লিত হৈ উঠা পৰিলক্ষিত হৈছে পৰিয়ালৰ লোকসকল বিগত প্ৰায় এমাহ ধৰি যথেষ্ট উৎকণ্ঠাত তেওঁলোকে সময় পাৰ কৰিবলগীয়া হৈছে কোনো ধৰণৰ সুংসূত্ৰ লাভ কৰা হোৱা নাছিল কিন্তু তাৰ মাজতেই যেতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আশ্বাস প্ৰদান কৰিছিল যে ৰিতুল শইকীয়া ম্যানমাৰতেই আছে গতিকে তেওঁ সোঁশৰীৰে উভতি আহিব অসমলৈ এই আশ্বাস প্ৰদান কৰিছিল পৰেশ বৰুৱাক আহ্বান জনাইছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে কণমানি পাঁচমহীয়া সন্তানটিৰ মুখলৈ চাই মুকলি কৰি দিয়ক ৰিতুল শইকীয়াক আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনালে পৰেশ বৰুৱাই আৰু সেই মৰ্মে তেওঁক মুকলি কৰি দিয়া হ'ল 100 ঘণ্টাৰ ভিতৰতে তেওঁক মুকলি কৰি দিয়াৰ কথা উল্লেখ কৰিছিল আৰু সেই অনুসৰি ভাৰত ম্যানমাৰ সীমান্তৰ লংৱা গাঁৱত মুকলি কৰি দিয়া হয় আৰু সম্প্ৰতি মন আৰক্ষী থানাত আছে নাগালেণ্ডৰ মন আৰক্ষী থানাৰ পৰা তেওঁক লৈ অনা হৈছে চৰাইদেউ অভিমুখে 4 ঘণ্টা সময়ৰ পিছতেই প্ৰায় 4 ঘণ্টা সময়ৰ পিছতেই উপস্থিত হ'ব সোণাৰী থানাত আৰু সোণাৰী থানাতে পৰিয়ালৰ লোকসকলে ইতিমধ্যে চমজি ল'ব আৰু পৰিয়ালৰ লোকে বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী পিঠা পনাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী যুগুত কৰি ৰিতুল শইকীয়াৰ বাবে লৈ গৈছে কেইবাগৰাকী সদস্য ইতিমধ্যে সোণাৰী থানা অভিমুখে ৰাওনা হৈছে অসম তথা সমগ্ৰ দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে অসম জীয়ৰীয়ে করিমগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী ভিতৰুৱা গাঁও মহিষাসন এলেকাৰ দৰিদ্ৰ পৰিয়ালৰ সন্তান আছিল জুবলি পুৰকায়স্থ পৰৱৰ্তী সময়ত উচ্চ শিক্ষিত হৈ বৰ্তমান ডি আৰ ডিঅ'ত বৈজ্ঞানিক হৈ কামত নিয়োজিত হৈ আছে জুবলিয়ে ডি আৰ ডিঅ'ৰ গৱেষণা সংস্থা INMASৰ এটি দলৰ লগত মিলি আৱিষ্কাৰ কৰিলে কৰোণাৰ ঔষধ 2DG দেশজুৰি সম্প্ৰতি চৰ্চাৰ বিষয় হৈ পৰিছে 2DG নামৰ কৰোণাৰ দৰৱ আৰু এই প্ৰতিষেধকৰ সৈতে আমাৰ ৰাজ্য অসমৰো আছে পোনপটীয়া সম্পৰ্ক জুবলিৰ সাফল্যই গৰ্বিত কৰিছে মহিষাসন গাঁৱৰ লগতে অসমবাসীক একচুৱেলি মই করিমগঞ্জ জিলাৰ এখন গাঁও আছে মহিষাসন বুলি তাৰ পৰাই পঢ়া শুনা আৰম্ভ কৰিছিলোঁ পাত মহিষাসন হাই স্কুলত মই ক্লাছ 10লৈকে পঢ়িছিলোঁ করিমগঞ্জ কলেজত পঢ়িলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা MSc কৰিলোঁ নেক্সট যোৰহাট আগতে যিটো কোৱা হৈছিলে RRL যোৰহাট বুলি তো তাৰ পৰা মই PhD কৰিলোঁ পাছতে DRDOত জইন কৰিবলৈ হ'ল মই এজ এ চাইণ্টিষ্ট মই জইন কৰিলোঁ ডিফেন্স ৰিচাৰ্চ লেবৰেটৰী তেজপুৰত তাৰ পৰা কিছু বছৰ কাম কৰাৰ পিছতে মই দিল্লীতে ট্ৰান্সফাৰ লৈ আহিছিলোঁ তাৰ পৰা বৰ্তমানে মই ইনষ্টিটিউট অফ নিউক্লিয়াৰ মেডিচিন এণ্ড এলাইড চায়েন্সেছত ইন মাছ DRDOৰ লেবত ইয়াতে দিল্লীতে কাম কৰি আছোঁ 2DG-ৰ যিখিনি কামৰ সম্পূৰ্ণ ক্ৰেডিটটো মই দিব বিচাৰিম মোৰ হেড অফ দ্য ডিপাৰ্টমেণ্ট ডক্টৰ সুধীৰ চান্না ছাৰক মোৰ ছিনিয়ৰ ডক্টৰ অনন্ত নাৰায়ণ ভাটক তেওঁলোকৰ তত্বাৱধানত গোটেই কামখিনি কমপ্লিট হৈছে এজ এ টীম আমি কাম কৰি আছোঁ ইয়াতে COVID-19 যেতিয়া শুরু হয়েছে তেতিয়াৰ পৰাই আমি COVID-19ৰ কাম কৰি আছোঁ বহুত জলদি COVID-19টোৱে পৃথিৱীৰ পৰা আঁতৰি যাওক সেয়াই আমি প্ৰাৰ্থনা কৰিছোঁ এই পেণ্ডেমিকৰ সময়ত মই মোৰ অসমবাসীক মই এটাই কথা কওঁ যে মাস্ক পিন্ধিব
লাগিলে ডাবল মাস্ক পিন্ধিব, সোশ্যাল ডিস্টেন্সিংটো মেইনটেইন কৰিব আৰু নিজৰ চাফ চাফাইখিনি মেইনটেইন ৰাখিব, হাত ধুব ৰেগুলাৰলি, চকুত মুখত হাত নোধোৱাকৈ কেতিয়াও নলগাব। এইখিনি যদি আমি মেইনটেইন কৰি থাকিব পাৰোঁ, নিজকে ভাল ৰাখিব পাৰোঁ, কৰোণাৰ পৰা নিজকে বচাই ৰখাটোৱে বেষ্ট পদ্ধতি হয়। সেইটো কাৰণে আমি সকলোৱে মিলি একেলগে চেষ্টা চলাই থাকিব লাগিব, যাতে সোনকালে কৰোণাটোৱে পৃথিৱীৰ পৰা আঁতৰি যায়, আমাৰ দেশৰ পৰা আঁতৰি যায়। মই মোৰ মাক খুব বেছি ভাল পাওঁ, তেখেতেই মোৰ ইনস্পিৰেশ্যন হয়। মোৰ দেউতা নাই, মোৰ মাৰ মুখত হাঁহি দেখিলে সেইটোৱে মোৰ ইনস্পিৰেশ্যন হয়। আৰু মানে চিৰ্ফ আমাৰ প্ৰাউড কি বাত নাই, পুৰি দেশ কে লিয়ে প্ৰাউড কি বাত হে, অৰ হমাৰে পাপা লোক কেতে থে কি ও শি ৱাজ এ ব্ৰিলিয়েণ্ট গ্ৰেট ষ্টুডেণ্ট, অৰ য়ে পাতু মহিষাসন স্কুল চে পঢ়াই কৰকে মেট্ৰিক পাছ আউট হোৱা থা 1993 হম পেদা ভি নাই হুৱে থে, লেকিন ও বহুত বঢ়িয়া ষ্টুডেণ্ট থে অৰ পঢ়াই কে লিয়ে ইনহোনে য়ে ঘৰ ভি থা উন লোগ কা, তো য়ে ঘৰ ভি সেল কৰ দিয়া থা উন লোগোনে পঢ়াই কে লিয়ে, অৰ পিছে আভি উন লোগ কা ঘৰ হে ওয়াক সে মহিষাসন কেম্প কি বাজু মে, और अभी भी महिषासन के लिए बहुत कुछ करती है। रिसेंटली उन्होंने हमारे काली मंदिर में कुछ डोनेशन दिया, नियर बाई 1 लाख रुपीस का एक डोनेशन दिया उन्होंने, कि मंदिर का ऊपर नहीं था तो हमारे अंकल है ये, उन्होंने उनसे कॉन्टेक्ट किया था कि दी कुछ करिए हमारे काली मंदिर के लिए, तो उन्होंने 1 लाख रुपया नियर बाई 1 लाख उन्होंने एक डोनेशन दिया मंदिर के लिए, और उन्होंने कहा कि मतलब बनाइए और भी कुछ चाहिए तो हम देंगे, मतलब बहुत लगाव है हमारे गांव के लिए, वो बहुत कुछ करते हैं। मतलब उनका इतने बड़े पद पे चला गया लेकिन उनका जो मतलब बिल्कुल गरिमा नहीं है, एटीट्यूड बहुत बढ़िया है, सब लोगों के साथ में मतलब बहुत बढ़िया से पेश आए थे वो, बहुत बढ़िया लोग हैं, बहुत बड़ी बात है हमारे लिए, क्या मतलब पूरे देश के लिए बहुत बड़ी बात है। मतलब यहाँ के लोग भी हम जब सुने थे तब ने वो टीवी में भी देखा था, आज तक में देखा था उनको, तो बहुत खुशी की बात है हमारे लिए। আমি বলবো তো ওখানে পড়াশোনা আমার গড়িয়া করিয়া মহিষাসন গেছে, মহিষাসন স্কুলও পাস করিয়া গেছে, ফাতুর স্কুল পাস করিয়া গেছে করিমঞ্জি কলেজে গিয়া বিএ পাস করছে, তারপরে জুড়াট ওখানেও গিয়া পড়াশোনা করছে করিয়া তারপরে ওখানেও সে দূরে চাকরি পাইছে, সুদর্শনপুর পাইছে, বিনয় কুমারী প্রকাশিত, তাতে আর্থিক অবস্থা খুবই খারাপ ছিল, ওই বাড়িটা ছেড়ে ওরা মহিষাসনের জন্য গেছে।